नमस्कार मैं नेत्रजित बरा और यह मुहूर्त ब्रेकिंग न्यूज दी विचार कि 12 अगस्त निशा जुबिन गार्गक आक्रमण घटनार जिस लोक जड़ित आज दिन भगत संबदम सम्बोधन कर संबदम आटक कर जुबिन गार्गक आक्रमण करुक्त आम यह मुहूर्त ब्रेकिंग न्यूज जाना जुबिन गार्गक आक्रमण कर अभियुक्त आटक कर अभियुक्त आटक करुवक आटक कर संबदम सम्बोधन कर संबदम सम्बोधन थका अवस्थाते आटक कर युवक कईजन 12 अगस्त निशा जुबिन गार्गक आक्रमण घटना संघटित आक्रमण घटनार जी कौन लोक जड़ित थार अभोग उत्थित होजनक इतिम्य ग्रेप्तार कर एन एस वाई कर्मी हीरक राजवंशर विरुदे उठी आक्रमण अभोग और आज संबदम उपस्थित आज एन एस वाई कर्मी हीरक राजवंशी मात्र कईटाम मुहूर्त पूर्वे संबदम सम्बोधन कर संबदम चलि और संबदम चलि थका अवस्थाते ही आटक कर युवक हीरक राजवंशी सह युवक कईजनक इतिम्य आटक कर 12 अगस्त निशा जुबिन गार्गक आक्रमण घटना संघटित आम यह मुहूर्त किस दृश्यांश आज दृश्यांश देखा विचार 12 अगस्त निशा जुबिन गार्गक जी आक्रमण घटना संघटित तार पाते आक्रमण कर अभियुक्त ईनक इतिम्य ग्रेप्तार करते पलाई तार पिछते आज दिन संबदम सम्बोधन कर संबदम सम्बोधन थका अवस्थाते आटक कर अधिक तथ्यर आम एबार पुने पुने संजोग स्थापन करसपुर आरक्षी थकित उपस्थित थका आम सतीर्थ सांबादिक अभिजित आचार्य अभिजित अभिजित बर्तमान दिसपुर आरक्षी थाना उपस्थित आसे आम अभिजितर का जुबिन गार्गक आक्रमण जी कौन अभियुक्त आलोक इतिम्य संबदम सम्बोधन थका अवस्थाते ग्रेप्तार कर दिसपुर आरक्षी अभिजित नेत्रजित बरा जीतु 12 अगस्त तारिखे गणेशगुरी निशार भगत 12:45 गणेशगुरी गणेशगुरी मंदिर सम्मुखते कंठशिल्पी जुबिन गार्गक आक्रमण कर दौरे एक घटना पोहरले आहिसिल और यार पाछते जी चारिगराकी कय जी अभियुक्त हे चारिगराकी कय अभियुक्त तलाशी करिसिल आरक्षीये तेउलोकक बिचारी अहोम आरक्षी हैरान होइसिल दिसपुर आरक्षी हैरान होइसिल तेउलोके आरक्षीर सम्मुख धरा दिया नासिल आरु यार पाछते प्राय दुदिनमान पूर्वे तेउलोके जनाइसिल बा तेउलोक विभिन्न बातरी प्रसार होइसिल बा तेउलोके जामिनर कागज तेउलोके देखुवाइसिल जे तेउलोके जामिन लाभ करिसिले किन्तु जामिन लाभ करार पाछत तेउलोके दिसपुर आरक्षी थानार होइते कोन धरणा जोगाजोग करा नासिल प्रथम गराकी होइसे डक्टर जीगी चारिगराकी व्यक्ति हीरक राजवंशी डॉक्टर अरूप तालुकदार और गीतार्थ डेका और एगराकी व्यक्ति आक्रमण घटना संघटित कंठशिल्पी जुबिन गार्गर सहित यार पाचर विरुदे आरक्षी अभियान अब्याहत रखी आरक्षी दिने निशाए विरुदे अभियान अब्याहत रखी कि जमीन लाभ करे जमीनर कागज दिल कि जमीनर कागज दियार पाचो क्या दिसपुर आरक्षी थाना क्या जोाजोग कर ना जार परिप्रेक्षित आज जीत एक संबदम आयोजन करे एन एस वाई राज्यिक सभापति जुबेर आनमर घर एक संबदम आयोजन करे पाजाबारी स्थित जी घर जुबेर आनमर एन एस वाई राज्यिक सभापति घरते जी संबदम आयोजन करे और घर संबदम आयोजन कर पाचते दिसपुर आरक्षी ग्रेप्तार कर बर्तमान दिसपुर आटक कर आटक कर अधिक तथ्य कि आज बर्तमान जी संबदम कत सम्बोधन करक आटक कर अभिजित असक पाजाबारी स्थित एन एस एर उपसभापति राज्यिक जी उपसभापति जुबेर आनम जुबेर आनमर घरते यह संबदम आयोजन कर निलम्बित जी एन एस वाई जी चारिगराकी कय सदस्य और हे चारिगराकी कय सदस्य भितर एजन से अरूप तालुकदार डॉक्टर अरूप तालुकदार और एजन से हीरक राजवंशी जीगी मूल अभियुक्त हीरक राजवंशी और हीरक राजवंशी गाड़ी भितर यह चारिगराकी व्यक्ति आसे और निशार भगते सुरापान कर कंठशिल्पी जुबिन गार्गक आक्रमण कर दौरे उद्यत हो जुबिन गार्गर सहित तर्क वितर्क लिप्त हो जी घटना यह समग्र दृश्य भिडिओ जी भिडिओ भिडिओ इतिम्य भाइरल से और यार पाते विरुदे दिसपुर आरक्षी एक अभियान चलाई कि अभियान कल ग्रेप्तार हुआ ना कि आज जी संबदम आयोजन करे यह संबदम आयोजन कर पाते बर्तमान ग्रेप्तार हो बर्तमान आम दिसपुर आरक्षी थानार यह परवेश देखाई और आरक्षर जी आरक्ष नेतृत्व जैक लाना आरक्ष विषय सहित आम किस कथ पाव जत्न करमर सहित आम कथ पातीम और बर्तमान आम देखाई राज्यिक एन एस वाईर जिस सदस्य राज्यिक एन एस वाईर जी कामरूप मेट्रो एन एस वाईर एगी उपसभापति हीरक राजवंशी और हीरक राजवंशी एने यह घटना संघटित कर कंठशिल्पी जुबिन गार्गक आक्रमण कर दौरे उद्यत हो और यह मुहूर्त दिसपुर आरक्षी थाना लाना आम आरक्षे किस कथ पाव जत्न करम जीतुक विचारी दिसपुर आरक्षी हैरान होलोक विचारी पा ना कि आज एक संबदम आयोजन करक्षर हाथ कोनोधर जमीनर कोनोधर नथिपत्र ना कि बर्तमान ग्रेप्तार करक लाना थाना लाना सोधपोछर लाना आम आरक्षे किस कथ पाव जत्न करम 12 अगस्त पाचते अपने विचारी अभियान चलते विचारी पा ना और आज संबदम पाचते लैसे नमार खबर आसेक विचारी आसो आम दिसपुर पी एस केस नम्बर 1735 संक्रांति विचारी आसो
তেওঁলোকে পলাই আছিল, পলাতক হৈ আছিলে। আজি আমি গোপনভাৱে খবৰ পালোঁ, খবৰ পাই ছিক্স মাইলৰ জুবেৰ আলমৰ ঘৰত তেওঁলোকক গোটেইকেইজনক পোৱা যায়। আৰু লগতে যিখন গাড়ী দি তেওঁলোকে ক্ৰাইমটো কৰিছিলে A01BY0675 উক্ত গাড়ীখনো আমি ধৰিবলৈ সক্ষম হওঁ। আৰু তেওঁলোকক আমি বৰ্তমান থানাত লৈ আহিছোঁ, আমি কেছ সংক্ৰান্তত হটপষ্ট কৰিম, তাৰপিছত বৃহৎ ব্যৱস্থা ল'ম। জামিনত আছে বুলি তেওঁলোকে জনায়? নাই, এতিয়ালৈ আমাৰ কোনো তেনেকুৱা তথ্য নাই, আমি কোনো তেনেকুৱা তথ্য পোৱা নাই। আমি কোৰ্টৰ মাননীয় কোৰ্টৰ পৰাও কোনো তেনেকুৱা কোনো অৰ্ডাৰ পোৱা নাই। গতিকে আমি এইটো আমি তদন্ত কৰিম, তদন্তটো চাই ল'ম। তেওঁলোকে হয়তো বেলেগ বেলেগ কেছতো হয়তো জড়িত থাকিব পাৰে, গতিকে এইটো আমি তদন্ত কৰি ল'ম। ন্যায়ালয়ৰ পৰা অগ্ৰিম জামিন লাভ কৰিছে বুলি তেওঁলোকে সেই পত্ৰ দেখুৱাইছিলে, কিন্তু দিশপুৰ আৰক্ষী যিহেতু তেওঁলোকে পাঁচ দিনৰ ভিতৰতে তেওঁলোকে যিহেতু দিশপুৰ আৰক্ষী থানাত হাজিৰ হ'বৰ বাবে নিৰ্দেশ দিছিলে, কিন্তু কোনো ধৰণে তেওঁলোকে আৰক্ষীৰ সৈতে কোনো ধৰণৰ যোগাযোগ কৰা নাছিলে বা আৰক্ষী থানালৈকে তেওঁলোকে অহা নাছিলে। কিন্তু আজি যি সংবাদমেলৰ আয়োজন কৰিছিলে, এই সংবাদমেলৰ পাছতে তেওঁলোকে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে। আমি পোনে পোনে যি গাড়ী বৰ্তমান দিশপুৰ আৰক্ষীয়ে জব্দ কৰিছে সেই বাহনটো আমি দেখুৱাবলৈ যত্ন কৰিম। যি বিশেষ বাহন ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰিছিলে কণ্ঠশিল্পীক জুবিন গাৰ্গক আক্ৰমণ কৰাৰ পাছতে ভাইৰেল হৈ পৰিছিলে যি বিশেষ বাহন, আমি সেই বাহনখন দূৰৰ পৰা দেখুৱাবলৈ যত্ন কৰিম। আৰু ভিডিঅ' জাৰ্নেলিষ্ট ৰিদীপ আছে আমাৰ সৈতে, আমি ৰিদীপক অনুৰোধ জনাম যে বিশেষ বাহনটি সেই বাহনটিৰ কাষত গৈ আমি সেই বাহনখিনি দেখাম। AS01BY0675 নম্বৰৰ যি মাৰুতি চিএছ গাড়ীখন, সেই মাৰুতি চিএছ গাড়ীখন আমি দেখুৱাবলৈ কিছু যত্ন কৰিম। আমি আগুৱাই যাবলৈ যত্ন কৰিম, ৰিদীপক আমি অনুৰোধ জনাম, আমি যদি আগুৱাই যাবলৈ পাৰোঁ সেই আমি আগুৱাই গৈ যি বিশেষ বাহনেৰে তেওঁলোকে জুবিন গাৰ্গক আগুচি ধৰিছিল আৰু আগুচি ধৰি নিশাক ভাৱতে তেওঁলোকে অপদস্থ কৰিছিল, সেই বিশেষ বাহনটি আমি দেখুৱাবলৈ যত্ন কৰিছোঁ। আমি আগুৱাই যাম। যি বৰ্তমান দিশপুৰ আৰক্ষীয়ে যি বাহন তেওঁলোকৰ এই বাহনটো জব্দ কৰিছে, আৰু হীৰক ৰাজবংশীৰ নামৰ যিগৰাকী কামৰূপ NSY-ৰ উপসভাপতিৰ যি বাহন আছিলে, নিলম্বিত যি কামৰূপ NSY-ৰ যিগৰাকী নেতা, সেই নেতাগৰাকীৰ এই বাহন, গতিকে এই বাহন দেখুৱাবলৈ হৈছে যত্ন কৰিম। এই বাহনটিৰ বিৰুদ্ধে আৰক্ষীয়ে তালাচী কৰিছিলে সমগ্ৰ অসমতে। এই বাহনৰ যি ভিডিঅ' বা এই বাহনৰ যি ফটো, সেই ফটো ভাইৰেল হৈ পৰিছিলে। এই বাহন বৰ্তমান আৰক্ষীয়ে জব্দ কৰিছিলে। আমি দেখুৱাইছোঁ AS01BY0675 নম্বৰৰ যি বাহন, এই বাহন বৰ্তমান দিশপুৰ আৰক্ষীয়ে জব্দ কৰিছিলে। জড়িত হৈ আছিল বুলি জানিব পৰা গৈছিল, সেইদিনা চৰ্চা চলিছিল খুব যে তাত ছজন লোক জড়িত হৈ আছিল, কিন্তু আজি কিমানজনক আটক কৰিছে বা বাকী যিকেইজনক আটক কৰিবলৈ সক্ষম হোৱা নাই তেওঁলোকক বিচাৰি অভিযান চলাইছে নেকি বা কিমানজন লোক জড়িত আছে আৰক্ষীয়ে শেহতীয়াকৈ কিবা জনাইছে নেকি? হয় ছাৰ, ছয়গৰাকীকৈ ব্যক্তি এই ঘটনাৰ সৈতে জড়িত বুলি জুবিন গাৰ্গে নিজেই তেওঁ FIR-ত দাখিল কৰিছিলে। আৰু আজি চাৰিগৰাকীকৈ ঘটনাৰ যি মূল অভিযুক্ত বা যি যাৰ বাহন হীৰক ৰাজবংশীৰ যি বাহন, এই বাহন বৰ্তমান লৈ অনা হৈছে দিশপুৰ থানালৈ। আৰু মুঠ আজি চাৰিগৰাকীকৈ ব্যক্তিক আৰক্ষীয়ে আটক কৰিছিলে। সংবাদমেল অনুষ্ঠিত কৰি থকাৰ সময়তে আটক কৰা হৈছে। আমি দেখুৱাইছোঁ এই বাহনেৰে জুবিন গাৰ্গক আগুচি ধৰা হৈছে, আৰু জুবিন গাৰ্গক আগুচি ধৰি এনেধৰণে নিশাৰ ভাগতে ৰাজপথত গণেশ মন্দিৰৰ সন্মুখতে তেওঁলোকে জুবিন গাৰ্গক অপদস্থ কৰিছিলে। আৰু অপদস্থ কৰাৰ পাছতে যি বাহন, এই বিশেষ বাহনটিৰ ফটো ভাইৰেল পৰিছিল। আৰক্ষীয়ে বিশেষ বাহন বিচাৰি অভিযান চলাইছিল। আৰক্ষীৰ হাতত যি তথ্য আছিলে, এই যি বিশেষ বাহন, এই বাহন বাইহাটা চাৰিআলিলৈকে গৈছিলে লকডাউনৰ সময়ছোৱাত, যিহেতু লকডাউন চলি আছিলে, সেই লকডাউনৰ সময়ছোৱাতে বাইহাটালৈকে গৈছিলে। বাইহাটালৈকে এই গাড়ীখনৰ বিশেষ লোকেশ্যন আছিলে। ইয়াৰ পাছতে গাড়ীখনৰ বিৰুদ্ধে আৰক্ষীয়ে অসম আৰক্ষীয়ে অভিযান কৰিছিলে, কিন্তু অভিযান কালতে এই বিশেষ বাহনটি জব্দ কৰিব পৰা নাই। আজি চাৰিগৰাকীকৈ যি ঘটনা যি অভিযুক্ত, সেই অভিযুক্তক আটক কৰা হৈছে। মুঠ ছগৰাকীকৈ অভিযুক্ত আছে বুলি কোৱা হৈছে, কিন্তু মুঠ আজি চাৰিগৰাকীকৈ ব্যক্তিক এই মুহূৰ্তত আটক কৰা হৈছে। আৰু চাৰিগৰাকীকৈ ব্যক্তিক দিশপুৰ আৰক্ষী থানালৈ লৈ অনা হৈছে। আমি কিছু দিশপুৰ থানালৈকেও যাম। NSY-ৰ যিসকল নেতা বা NSY-ৰ যিসকল কৰ্মী তেওঁলোকেও কিন্তু আহিছে বা তেওঁলোকেও বৰ্তমান থানা চৌহদলৈকে আহি আছে, যিহেতু NSY-ৰ এগৰাকী নেতা ডক্টৰ অৰূপ তালুকদাৰ, আমি যদি অৰূপ তালুকদাৰৰ কথা যদি আমি ক'বলৈ যাওঁ, সাংবাদিক নিগ্ৰহ ঘটনাৰ দৰে আৰু কেইবাটাও ঘটনাৰ সৈতে কিন্তু জড়িত, নিশাৰ ভাগত নিশাৰ ৰাজপথত কিন্তু তাণ্ডৱ চলাই NSY-ৰ এইসকল নেতাসকলে, আমি যদি যিসকল নেতাক বৰ্তমান আৰক্ষী আটক কৰিছে, যিসকল নেতাই জুবিন গাৰ্গক অপদস্থ কৰিবলৈ উদ্যত হৈছিল, এইসকল নেতাৰ বিৰুদ্ধে কিন্তু পূৰ্বতো গুৰুত্বপূৰ্ণ আৰু কেইবাটাও অভিযোগ আছে। কিন্তু আজি যিহেতু তেওঁলোকক বিচাৰি দিশপুৰ আৰক্ষীয়ে অভিযান চলাইছিল, আৰু অভিযান চলোৱাৰ সময়ত সংবাদমেল যি অনুষ্ঠিত কৰিছিল পাঞ্জাবাৰীত সংবাদমেল অনুষ্ঠিত কৰাৰ সময়তেই দিশপুৰ আৰক্ষীয়ে তেওঁলোকক থানালৈ লৈ অনা হৈছে, সোধপোছৰ বাবে লৈ অনা হৈছে, আৰু সোধপোছ কৰি আছে বৰ্তমান থানাৰ ভিতৰতে। আমি এই মুহূৰ্তত আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ। এয়া আছিল অভিজিত আচাৰ্য, দিশপুৰ আৰক্ষী থানাৰ পৰা অভিজিতে সবিশেষ জনালে। জুবিন গাৰ্গক আক্ৰমণৰ লগত যিকেইজন অভিযুক্ত আছিল, সেই অভিযুক্তক ইতিমধ্যে তাৰে চাৰিজনক আটক কৰিছে। ছজনকৈ অভিযুক্ত আছিল বুলি জানিব পৰা গৈছে। আক্ৰমণৰ ঘটনাৰ লগত ছজন লোক জড়িত হৈ থকাৰ কথা জানিব পৰা গৈছিল। আৰু শেহতীয়াকৈ আজিৰ দিনটোত চাৰিজনক ইতিমধ্যে আটক কৰিছে।
সংবাদ মেল সম্বোধন কৰিছিল এনএছওৱাই কৰ্মী কেইজনে আৰু সংবাদ মেল সম্বোধন কৰি থকা অৱস্থাতেই দিশপুৰ আৰক্ষী আটক কৰিছে বৰ্তমান দিশপুৰ আৰক্ষী তাত ফুটফুট চলাই থকা আছে আমি এই মুহূৰ্তত খবৰ জনাইছো এনএছওৱাই কৰ্মী হিৰক ৰাজবংশীৰ বিৰুদ্ধে প্ৰথম অৱস্থাতে গুৰুতৰ অভিযোগ উত্থাপিত হৈছিল যে জুবিন গাৰ্গক যি আক্ৰমণৰ ঘটনা সংঘটিত হৈছিল তাৰ মূল অভিযুক্ত আছিল হিৰক ৰাজবংশী সেই হিৰক ৰাজবংশীকো মাত্ৰ কেইটামান মুহূৰ্তৰ পূৰ্বে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে দিশপুৰ থানাৰ তৰফৰ পৰা তেওঁলোকে সংবাদ মেল সম্বোধন কৰিছিল সংবাদ মেলৰ পৰা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰি আনিছে আটক কৰিছে এই অভিযুক্ত কেইজনক আৰু 12 আগষ্টৰ নিশা যি ঘটনা সংঘটিত হৈছিল সেই ঘটনাৰ সৈতে জড়িতৰ অভিযোগ আছে এই 4 জনকৈ লোকৰ বিৰুদ্ধে আৰু 6 জন লোক তাত জড়িত থকাৰ কথা পোহৰলৈ আহিছিল আৰু শেহতীয়াকৈ 4 জন লোকক আজিৰ দিনটো আটক কৰিছে দিশপুৰ আৰক্ষীয়ে।